তুমি হয় জানো? শুনাচোন মেঘ ভাইটি, তুমি বাৰু তেওঁক লুকাইছা নেকি? শুনাচোন মলয়া ভনী, তুমি বাৰু তেওঁক উৰুৱাই নিলা নেকি? অ' সাগৰ ককাই, তেওঁ তোমাৰ গভীৰতাৰ মাজত শুই গ'ল নেকি? আমি যে এতিয়াও পদূলিত, আমি যে এতিয়াও দুৱাৰ দলিত, তুমি আহিবা বুলি অভ্যাস নহয় আমাৰ, প্ৰয়োজন হয়। কোন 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 সেয়া? শুনিছানে? ঘূৰি আহিবানে তুমি? ঘূৰি আহিবানে তুমি? ঘূৰি আহিবানে তুমি? মানুহে কোৱা শুনো, আৰু কিতাপে পত্ৰই নোহোৱা নহয় যে গ্লানি দূৰ কৰিবৰ বাবে মহাপুৰুষৰ জন্ম হয়, নাইবা পাপ দূৰ কৰিবৰ বাবে ভগৱান নামি আহে। তেনেকৈ বাৰু সংস্কৃতিৰ ভেটিটো বান্ধিবৰ কাৰণে তুমিও আহিছিলা নেকি 1972 চনৰ 18 নৱেম্বৰৰ কোনোবা এটি ক্ষণত? আমাৰ ঘৰবোৰত কাণেৰে লৰালি ধেমালি কৰি যৌৱনত উতলা হৈ আৰু বুঢ়া কালত লাখুটিডাল হ'ব খুজিছিলা নেকি? তুমিতো কান্ধত বাস লৈ সেউজীয়া ঘাঁহনিৰ মাজত উশাহ ললা, গছবোৰৰ লগত বন্ধুত্ব পাতিলা আৰু টেবুল এৰি গছৰ ওপৰত কিতাপ পঢ়িলা। তুমি যে চাইকেলেৰে গুৱাহাটী আহি এতিয়া আটাইতকৈ দামী গাড়ীখন লৈ পৃথিৱীৰ চুকে কোণে ঘূৰি ফুৰাৰ সাহস কৰিলা, কিন্তু আমিবোৰ, আমাৰ ল'ৰালিবোৰ
জোকাইছিলো তোক মৰমতে জোকাইছিলো তোক মৰমতে দন কৰা কুন্দুলি চুকত থকা ভেকুলী চুকত পাত তই ঘৰ তাতে তই উঠিছিলি ডাঙে খাই খেদি আহিছিলি চপৰা উঠাই খেদি আহিছিলি চপৰা উঠাই ধৰিব নোৱাৰি মাৰিব নোৱাৰি মেকুৰী কান্দিছিলি তই লৰালিতে ধেমালিতে জোকাইছিলো তোক মৰমতে মোৰ বুকুৰ শেৱালিবোৰ ফুলিব দিয়া তোমাৰ আবেগৰ স্নিগ্ধ চকুত শেৱালিবোৰ সৰিব দিয়া তোমাৰ চেঁচা নিয়ৰৰ কাহিনী গছকি গছকি যোৱা আৰু বাৰে বাৰে উলিয়াই দিয়া মোৰ প্ৰেমৰ ৰক্তবীজ মোৰ তেজ সলনি নহয় নহয় মোৰ ৰূপ নহয় মোৰ প্ৰেম নাইবা কবিতা মাথো মৰহিব নিদিবা মোৰ হৃদয়ৰ শেৱালিবোৰ অলপ দিনৰ বাবে বন্ধ কৰি দিয়া ৰ'দবোৰ মই জোনাকত ফুলো তুমি মোৰ তথাপিতো তুমি দূৰ দূৰ এধাৰৰ গান বহু গান বাচাতে শিললো সপোনাহে যায় দুখ নিগৰামত নিধৰ তেওঁ কৈছিল তেওঁ বিচাৰিছিল তেওঁ অনুপ্ৰাণিত কৰিছিল সংগীতৰ মাধ্যমেৰে মই মোৰ হৃদয়ৰ কথা প্ৰকাশ কৰোঁ আৰু মানুহৰ হৃদয়ত মই স্থান পাওঁ কিতাপ নথকা জাতি গামোচাই বচাব নোৱাৰে ঐ শুনিছনে মই ইটাবোৰত বিশ্বাস কৰোঁ কিন্তু অট্টালিকাত নহয় মই যেনেকৈ আৰ্জন কৰিছোঁ মই যেনেকৈ লৈছোঁ মানুহে মোক দিছে মই আকৌ তহঁতক ঘূৰাই দি যাম একো নাৰাখোঁ নিজৰ কাৰণে কেৱল চিতাখনৰ বাহিৰে চিতাখন মাত্ৰ তহঁতেই জ্বলাব লাগিব তুমি তোমাৰ সাহসেৰে দাম্ভিকতাৰে স্পষ্টবাদিতাৰে নিজৰ পৰিচয় দিলা আমি এতিয়া কলা বোবা আৰু অন্ধ ক্রুদ্ধবতা ত্রস্ত রাখির স্তব্ধ জোনা অন্ধ মনৰ বন্ধ কোঠা হিংস্র প্ৰেমৰ মুক্ত প্ৰকাশ মুকুতি আজি দেখো দিশহাৰা হৈ ৰয় দিশে দিশে চলে মাথো
মৃত্যুৰ মৃত্যু এতিয়া সহজ মৃত্যু এতিয়া ওচৰ মৃত্যু যদি শিল্প মৃত্যু কিদৰে সুলভ মৃত্যু এতিয়া সহজ মুক্ত হোৱাৰ সপোন দেখি কপু হোৱাত কিমান বাকী জীৱন দিয়াৰ ক্ষমতা লোকাৰ জীৱন লোৱাৰ ক্ষমতা অপাৰ জন্ম লোৱাৰ অৰ্থ বিশাল অৰ্থ নৰদ হ'ল মহাকাল শিশুৰ মুখৰ হাঁহি কেতিয়াকে ঘূৰি আহি শিশুৰ মুখৰ হাঁহি কেতিয়াকে ঘূৰি আহি আদৰিব নৱ প্ৰভাত শান্তি পাৰিব দুনাই সোণেৰে সজোৱা বজা ধৰি খহি যায় কোনে আজি সাজিবহি পাৰিব দুনাই এধানি এধানিকৈ মেদিনী হেৰাই সাঁতোৰঙি ৰামধেনু নাৱত লুকাই কোনেও নুবুজে কাকো নিজকে ধিয়াই সোণেৰে সজোৱা বজা ধৰি খহি যায় কোনে আজি সাজিবহি পাৰিব দুনাই বুঢ়িয়াৰ জুহালতে চকুলো শুকাই দেউতাৰো একেদশা উৰুলিলে চাই বহুদিন হ'ল সৰু বোপাৰ মুখ দেখা নাই চেনেহীৰ আকাশত আজি জোনতৰা নাই হালত গৰু গোহালিতে পথাৰো শুকাই ৰাতি হ'লে গুৰিৰ শব্দৰ যন্ত্ৰণাই সোণেৰে সজোৱা বজা ধৰি খহি যায় কোনে আজি সাজিবহি পাৰিব দুনাই শুনাচোন মেঘ ভাইটি ঐ মলয়া ভনী আৰু সাগৰ ককাই তেওঁক সোনকালে পঠিয়াই দিবচোন আমাৰ কাষলৈ সুৰুজমুখী হৈ এন্ধাৰ খেদি পোহৰবোৰ বিলাবলৈ আৰু আমাৰ আশাৰ ঘৰবোৰ সাজিবলৈ মায়া মাথো এতিয়াৰ যৌৱনৰ ৰূপৰ হেৰুৱাইছো ক্ষণ বহুৰাত্ৰি অনাবিল স্বপ্ন প্ৰতাৰিত বাস্তৱ মোৰ কাষত
ক্ৰন্দন বৰষিত আগত সুৰুজন দিবা স্বপ্ন দিবা স্বপ্ন অনামিকাৰ প্ৰেমিকজন আনে যোৱা বাটে নোযোৱাৰ নাৱৰীয়াজন গণেশগুৰিৰ পাগল বন্ধুজন ঐ বিহুৰে বলিয়া চেনাইখন আহিবা তুমি আমাৰ বাটলৈ আহিবা তুমি আমাৰ পদূলিলৈ মায়াবিনীৰ ৰাতিৰ সপোনবোৰ ফুৰাবলৈ আমি ৰৈ আছো আমি ৰৈ আছো আমি